কংগ্রেসত খহনিয়া বিজেপির ঠাট্টা কংগ্রেসত খহনিয়া হয় কারণ সুরেশ বৰাই বিজেপি যোগদান করলে আজি দিনের 11 বজাত বিজেপির মুখ্য কার্যালয়ত সুরেশ বৰাই যোগদান করার লগতে সুরেশ বৰাৰ হৈতে যে আর বহু সংখ্যক কংগ্রেসের তৃণমূল কর্মী আহিব নেতা আহিব সেয়াও ইতিমধ্যে নিশ্চিত তার উপরও ইতিমধ্যে বিজেপির তরফের পর কোয়া হয়েছিল যে 3000 অধিক কংগ্রেসের তরফ আহিব যিয়ে বিজেপি যোগদান করব এয়া হৈছে কংগ্রেসের বাবে এক মুখ্যম আঘাত ইফালে টিএমসির পরাও দিলীপ শর্মা মিডিয়া কোষৰ অধ্যক্ষ তেওঁ বিজেপিত যোগদান কৰিছে কিন্তু যিয়ে নহওক আমি কংগ্ৰেছৰ বিষয়বস্তুলৈ আহিছোঁ যে এতিয়া কংগ্ৰেছে যোগদান কৰাৰ সময়ছোৱাত ঠাট্টা আৰম্ভ কৰিছে এতিয়া বিজেপিৰ নেতাসকলে পবিত্ৰ মাৰ্ঘেৰিতাৰ ভাষ্য প্ৰথমতে শুনাই দিছোঁ শ্রীকৃষ্ণ প্রভুক জেহাদি বলে কোয়া কথা যদি ক্ষমা খোঁজে আর ভারতীয় জনতা পার্টির দর্শন আদর্শ যদি আজীবন মানি লৈ পূর্বশর্ত নোহাক যদি আহে ভারতীয় জনতা পার্টি এই মঞ্চত আমি ভূপেন্দ্রকে আদরণি জানাম কিন্তু ইমান পাপ করলে সেই পাপ প্রথমে কিন্তু খণ্ডন করে লোক এয়া সাংসদ পবিত্র মার্ঘেৰিতাৰ ভাষ্য সমান্তরালভাবে কেবল পবিত্র মার্ঘেৰিতা বুলিয়ে নহয় ভবেশ কলিতায় ভাষ্য প্রদান করছে সংবাদ মাধ্যমের আগত কি কৈছে শুনুন আৰু দুমাস হওক কিমান বিধায়ক কিমান সাংসদ আমাৰ দল যোগদান কৰিব কংগ্ৰেছ বা দুবাৰ পিছত ধামাকা আহিব নেকি মানে থাকিবগৈ কোন কোন ভূপেন বৰা ডাঙিব তাৰপিছত ধুবুৰী বৰপেটা ভূপেন বৰা মানকাছাৰ জলেশ্বৰ কিছু মানুহ থাকিব তেওঁলোকৰ লগত ভূপেন বৰা অহা চান্স আছে নেকি নালাগেও তেওঁ আহিব তেওঁ কংগ্ৰেছ দলে কৰক ভূপেন বৰা কংগ্ৰেছ দলে কৰক ভাল হ'ব না আচলতে তেওঁ কংগ্ৰেছ দলে ভাল হ'ব কিন্তু নাও বুঢ়িলেও টিঙৰ পৰা নানামে ভূপেন বৰা ভূপেন বৰাই কোৱা অনুসৰি যে সুৰেশ বৰাই আচলতে হোৱাটছএপতে পদত্যাগ পত্ৰ দিছিল আৰু আৰ্থিক কাৰণত বা ব্যক্তিগত বা ব্যৱসায়িক কাৰণতে সুৰেশ বৰাই পদত্যাগ কৰিছে গতিকে আমিও 3 ডিচেম্বৰৰ পৰা যিহেতু তেওঁলোকেও এক নতুন কৌশল আৰম্ভ কৰিছে গতিকে 3 ডিচেম্বৰৰ পিছত কংগ্ৰেছৰ ভাল দিন আহিব আৰু বহু সংখ্যক লোকে কংগ্ৰেছত যোগদান কৰিব বুলি ভূপেন বৰাই কৈছে ভূপেন বৰাই কৈ অহা ভূমিকম্প নাহে বিজেপিত ভূমিকম্প আহিব কংগ্ৰেছত মন্তব্য পীযুষ হাজৰিকাৰ মই কৈছো নহয় ভূমিকম্পৰ প্ৰাবল্য আৰু বাঢ়িব বিজেপিত নহয় এপি চেণ্টাৰ বিজেপি নহয় এপি চেণ্টাৰ তেওঁলোকৰ আদেশ প্ৰাবল্য বাঢ়িব আজি যেনেকৈ আজি ধৰিলো 6 ৰিক্টাৰ স্কেল কালি গৈতো 7 হৈ যাব কেতিয়াবা হয়তো 8 হৈ যাব গতিকে ভূমিকম্পৰ প্ৰাবল্য বাঢ়িব আৰু বিজেপিৰ শক্তি খালী হ'ব শনিবাৰে ৰাজ্যিক বিজেপি কাৰ্যালয়ত হোৱা বিজেপি যোগদানৰ পৰ্বৰ সময়ছোৱাৰ পিছতেই এইদৰে এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ বিৰুদ্ধে সৰব হৈ পৰিল ৰাজ্যিক বিজেপিৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা কটাক্ষ কৰিলে তৃণমূল কংগ্ৰেছ প্ৰদেশ কংগ্ৰেছকে ধৰি বিৰোধীক